Students, etu অসমীয়া মাধ্যমৰ একমাত্ৰ চেনেল হ'ব যেটোত ম্যাথছ আৰু ইংলিছ দুইটাই পঢ়োৱা হ'ব ইংলিছ গ্ৰামাৰ পঢ়োৱা হ'ব আৰু লগতে ম্যাথমেটিক্সৰ সেইবিলাক পঢ়োৱা হ'ব যিবিলাক কম্পিটিটিভ এক্সামত আহে কাৰণ ম্যাথমেটিক্সৰ কাৰণে বেলেগ চেণ্টেন্স আছে যিবিলাক বিএসসি ম্যাথমেটিক্সৰ যিবিলাক ষ্টুডেন্ট আছে ডিগ্ৰীষ্ট যিবিলাক ষ্টুডেন্ট আছে ডাঙৰ তেওঁলোকৰ কাৰণে বেলেগ এটা চেনেল আছে অনলাইন ষ্টাডি ভাস্কৰ আৰু ম্যাথমেটিক্সৰ যিবিলাক ক্লাছ 9 10 8 এইবিলাকৰ আছে তাৰ কাৰণে এটা বেলেগ চেনেল আছে সেইটো ম্যাথছ বাই ভাস্কৰ আছামিজ কিন্তু এইটো চেনেল হ'ব ম্যাথছ এণ্ড ইংলিছ হয়না ম্যাথছ এণ্ড ইংলিছ আৰু দুই কম্পিটিটিভ এক্সামৰ কাৰণে ইয়াত প্ৰিপাৰেশ্যন হ'ব ধৰক এছএছচি বেংক ধৰক জুবিহি হয়না কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন হ'ব এছএছচি বেংক ৰেলৱে হয়না ইণ্ডিয়ান আৰ্মি চববিলাক আৰু ইংলিছ গ্ৰামাৰ পঢ়োৱা হ'ব ইংলিছ গ্ৰামাৰটো চবকে লাগে ন 9 10ৰ যিসকল আছে সেইবিলাককো লাগিব যিসকল 8ত এম ই হাই স্কুল কলেজ যিবিলাক পঢ়ি আছে চবকে লাগিব চ' ইংলিছ গ্ৰামাৰ পঢ়া হ'ব চবৰ কাৰণে থাকিব চ' মেথছ এণ্ড ইংলিছ নাম থাকিব ইংলিছৰ গ্ৰামাৰ পঢ়া হ'ব মেথছৰ যিবিলাক পঢ়া হ'ব যিবিলাক কম্পিটিটিভ এক্সামত আহে আৰু বাকী চাই কি দিব পাৰোঁ চ' আজি প্ৰথম লেকচাৰ আৰম্ভ হ'ব ইংলিছ গ্ৰামাৰ প্ৰথম ক্লাছ তো একেবাৰে বেছিকৰ পৰা আৰম্ভ কৰিম একদম বেছিকৰ পৰা আমি একদম ডিপত যাম হয়নে একদম ABCDৰ পৰা আমি আৰম্ভ কৰিম চ' ফাৰ্ষ্ট হ'ব প্ৰথম হোৱাট ইজ লেটাৰ ইংৰাজীত আমি লেটাৰ কি বস্তু লেটাৰৰ পাছত আহিব ৱৰ্ড একোজ কিয় আৰু তাৰ পাছত আহিব চেণ্টেন্স চেণ্টেন্সৰ পাছত আহিব ক্লজ ক্লজ মানে ক্লজৰ আগত আহিব ফ্ৰেজ চেণ্টেন্সৰ পাছত আহিব ফ্ৰেজ তাৰপিছত ক্লজ এনেকৈ আমি ডিছকাছ কৰিম প্ৰথম কথা আহিলে লেটাৰ কি বস্তু লেটাৰ বস্তুটো কি চিঠিপত্ৰ লেটাৰটো নহয় এইটো হৈছে বৰ্ণমালা লেটাৰ অসমীয়া যেনে এ বি চি এক্স ৱাই জেড চ' এইবিলাক হৈছে লেটাৰ দিজ আৰ চিম্বলছ that you use to write a word letter these are some symbols ए का कुछ मीनिंग है क्या नहीं बी का मतलब क्या है नहीं जाने नहीं कि ना जाने एक्स वाई जेड तार माने कि जाने नहीं कि নহয় হয় তো ইয়াৰ নিৰ্দিষ্ট অৰ্থ নাই এইবিলাক কিছুমান চিম্বল আৰু এই চিম্বল কিছুমান লগ হৈ এনেকুৱা শব্দ কিছুমান সৃষ্টি হ'ব ৱৰ্ড এই চিম্বল লেটাৰবিলাক লগ হৈ কি হ'ব ৱৰ্ড সৃষ্টি হ'ব letters are some symbols letters are some symbols right কিছুমান symbol আপোনালোকে ধেৰ ইউজ কৰি থাকে নেক্সট আহিলে words কি বস্তু words is consist of letters শব্দবিলাক লেটাৰৰ পৰা কনসিষ্ট হয় গঠন হয় শব্দবিলাক বৰ্ণ লগ লাগি গঠন হয় word is consist of letters বিলাক লগ লাগি word সৃষ্টি হয় which have a meaning that means sense যাৰ কিছুমান sense থাকে sense that is meaning থাকে right letters or example to later word or example দিম যেনে boy examples of a boy girls a pen right pen board right so these are some words and here this each and every these are words this is also words this okay so sentence की वस्तु ये हो गया लेटर की ये बात हुई words की अभी sentence की sentence what is sentence those are collection of words right sentence are collection of words sentences are collection
Sentences are collection of words नहीं है. Sentences are consist. Sentences are consist. Sentences is sentences are लिखे कोई बानी consist of word is consist of letters. Words is नहीं, words are होगा because words जो है ना वो capital, ये जो है ना बहुवचन plural form है. So singular plural ले हमें जाम प्रथम आरंभ करिछु है letter words है ना. Sentences are consist of words. Okay. For example, he is a good boy. Let's look. 1, 2, 3, 4, 5. Here there are 5 words. These 5 words makes a sentence, right? Is pasta word আমি নিৰ্দিষ্ট জায়গাত ঠাইত আমি বহুৱাই দিছো যাৰ ফলত আমি এটা অৰ্থপূৰ্ণ আমি বাক্য পাছো. So this is sentence. অৰ্থপূৰ্ণ বাক্য, meaningful sentence পাইছো. Sentence are collection of words. Sentence is consist of words which have a meanings, যাৰ এটা অৰ্থ থাকে. Which have a sense, যাৰ এটা sense থাকে, অৰ্থ থাকে. কোৱাৰ লগে লগে আমি বুজি পাওঁ. Which expresses our desires, যি আমাৰ মনৰ ভাৱবিলাক প্ৰকাশ কৰে. These are sentences. Okay. What is sentence? Sentence की बात हो चुका है अभी, right? So letter, words and sentence. अभी तो এতিয়া আমি কিছুমান সেন্টেন্সৰ বিষয়ে আৰু কিছুমান সেন্টেন্সৰ এক্সাম্পল দিম ইয়াত. সো আজি বহুত সমূহ হ'ব না. সো আৰু এক্সাম্পল হ'ব. The man is great. মানুহজন মহান. আৰু এটা এক্সাম্পল. Wow, we have won the prize. Wow, আমি প্রাইজটো পালো, আমি পুৰস্কাৰটো পালো. This is small letter we, this is small letter, okay? This is not capital. Okay. Another sentence. May God bless you. Right? ভগৱানে তোমাক মংগল কৰক. This হয় না? So these are different types of sentence. May God bless you. ভগৱানে তোমাক মংগল কৰক. God যিহেনা ভগৱানৰ নাম, so গডৰ যিটো সদায় কেপিটেল লেটাৰ হয়. May God bless you. Next sentence. अभी और sentence क्या लिखूंगा? What is your name? What is your name? ये भी एक सेंटेंस है, लेकिन ये कुछ पूछ रहा है ना. कोई बात प्रश्न पूछी है. This is question word, question sentence. So this is called. इस हर एक जो सेंटेंस मैंने यहाँ पे लिखा है ना, जो भी सेंटेंस मैंने यहाँ पे लिखा है, हर एक का मीनिंग अलग अलग है और टाइप्स जो है ना अलग अलग है. ये दोनों, ये तो साउक, ही इज ए गुड बॉय, द मैन इज ग्रेट, ये बिला हल सेंटेंस. सो सेंटेंसर प्रकार আছে. नेक्स्ट क्लासत আমি সেন্টেন্সৰ প্ৰকাৰবিলাকৰ বিষয়ে শিকিম. এইটো ক্লাসত আমি লেটাৰ, ওয়ার্ডস আৰু সেন্টেন্স কি হয় কিখিনি চালো. নেক্সট ক্লাসত আমি সেন্টেন্সৰ প্ৰকাৰ, টাইপস অফ সেন্টেন্স, আৰু মই কওঁ সেই প্ৰত্যেকটো চেপ্টাৰত আমি পঢ়াৰ পাছত আমি শেষত কিছুমান আমি এক্সাৰসাইজ হিচাপে লম. যেনে ধৰক ট্ৰান্সলেশন আমি কৰিবলৈ চেষ্টা কৰিম. ট্ৰান্সলেশন আসামিজৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ চেষ্টা কৰিম. কিছুমান এক্সাৰসাইজো কৰা হ'ব. So as next phrase, clause or sentence, এই দুইটা, এই তিনটা বস্তু এটা রিলেশন আছে.
phrase clause আৰু phrase clause আৰু sentence কিছুমান মানুহ বহুত বুঢ়া হৈ যায় কিন্তু নাজানে যে phrase আৰু clauseৰ মাজত পাৰ্থক্যটো কি বস্তু কিছুমানৰ কথা কোৱা সম কিছুমানে বহুত হাই সেকেন্ডাৰী পাছ কৰি যায় বা ডিগ্ৰীও কমপ্লিট হৈ যায় তথাপিতো phrase কি বস্তু clause কি বস্তু বুজি নোপোৱাকৈও পাৰ হৈ গুচি যায় কিন্তু আমি তেনেকুৱা খুঁটি নতি নাৰাখোঁ আমি প্ৰত্যেকটো বস্তুৱে ভালকৈ বুজি যাম phrase clause আৰু sentence ওপৰত বেলেগকৈ এটা ভিডিঅ' বনাম so phrase কি বস্তু clause কি বস্তু sentence কি বস্তু আমি বেলেগকৈ শিকিম so সেইটো এটা ক্লাছ হ'ব নেক্সট ক্লাছত মই কৈছোঁ আমি সেন্টেন্সৰ বিভিন্ন প্ৰকাৰৰ বিষয়ে শিকিম তাৰ পাছৰ ক্লাছত phrase clause আৰু sentenceৰ মাজৰ গোটেই ৰিলেশ্যনখিনি শিকিম এইবিলাকৰ বিষয়ে এটা ভিডিঅ' হ'ব so তেনেধৰণে আমি ইংৰাজী গ্ৰামাৰ আজি কণ্টিনিউৱাছলি ক্লাছ চলি থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আহি থকা ভিডিঅ'বিলাক পাই থাকিব আৰু ছাবস্ক্ৰাইব কৰাৰ লগে লগে কি হ'ব আপোনালোকৰ একো নাযায় বা ময়ো তেনেকৈ বিশেষ একো নাপাওঁ কিন্তু এটা এনাৰ্জি পাম কামটো কৰিবৰ কাৰণে এটা এনাৰ্জি লাগে মানুহক এটা মটিভ লাগে যে মানুহবিলাকে চাই ভাল পাইছে দেখোন ষ্টুডেণ্টছৰ কামত আহি যায় ছাবস্ক্ৰাইব কৰিছে মানে কি মই বনোৱা ভিডিঅ'বিলাক বিচাৰিছে তেওঁলোকে মই ভাবিম হয় মই ভিডিঅ' বনাওঁ কাৰণ মোৰ ভিডিঅ'বিলাক বিচাৰিছে মানুহে চ' ছাবস্ক্ৰাইব কামত লগহি হোতা হয় না তো আৰু শেষত লাইক কৰিলেতো আৰু মটিভ হ'ব কমেণ্ট কৰিব কিছুমান সেন্টেন্স আপোনালোকে লিখিবলৈ চেষ্টা কৰিব কমেণ্ট বক্সত কিছুমান ইংৰাজী সেন্টেন্স লিখিবলৈ চেষ্টা কৰিব so these are basically for Assamese student right so what we are use in language in this studies we use Assamese কিন্তু মই বাকি কিটা ভিডিঅ'ত যেটো অনলাइन स्टडी भास करता हिंदी that is हिंदी मीडियम वो हिंदी मीडियम का चैनल है अभी ये जो चैनल है अभी Assamese भी यूज कर रहा हूँ इंग्लिश भी यूज कर रहा हूँ राइट so this is खिचड़ी है ना so Assamese भी इंग्लिश भी है हिंदी भी पता नहीं बाद में ऐसा हो सकता है सिर्फ इंग्लिश ही यूज करूँगा है ना आई विल यूज इंग्लिश अभी के तो Assamese हिंदी सब कुछ यूज हो रहा है कोई प्रॉब्लम नहीं सभी के लिए आसान हो सके ऐसा ही लैंग्वेज यूज करना होगा ओके थैंक यू बाय